Hello guys, welcome to our ethics classes. Last class আমি পঢ়ি আছিলোঁ সিভিল সাৰ্ভেণ্টৰ কিছুমান ফাউণ্ডেশ্যন ভেলুজ আমি সেই চেপ্টাৰটোকে কণ্টিনিউ কৰিম আৰু আজি আমি পঢ়িম অবজেক্টিভিটি ঠিক আছে চাওঁচোন এতিয়া অবজেক্টিভিটিত কি কি লিখা আছে Objectivity does not mean detachment. It means respect, that is the ability not to distort and to falsify. এটা কোট এটা দিয়া হৈ আছে সেই কোটটো দিছিলে এৰিক ফ্ৰমে তাৰ আমাক কৈছে যে অবজেক্টিভিটি ডাজ নট মিন ডিটাচমেণ্ট মানে পৰা নিজকে ডিছকানেক্ট কৰি দিব নালাগে ইট মিনছ ৰেছপেক্ট ডেট ইজ দ্য এবিলিটি নট টু ডিষ্টৰ্ট এণ্ড টু ফলচিফাই মানে যিটো আছে আমি সেইটোৱে হৈ থাকিবলৈ দিম সেইটো কোনো ধৰণৰ ডিষ্টৰ্চন নানো ফলচিফাই নকৰোঁ ঠিক আছে Objectivity refers to decision based on merit and observed facts rather than one's own personal belief and feelings. তো বস্তুনিষ্ঠতা মানে তুমি কি কৰিব লাগিব মেৰিট বেছ ডিসিশন মেকিং কৰিব লাগিব ঠিক আছে নিজৰ যিখিনি পাৰ্সোনাল বিলিফ আছে ভ্যালু আছে ফিলিংস আছে সেইখিনি তুমি তাত আনিব নোৱাৰিবা ঠিক আছে নহলে তুমি বায়াস হৈ যোৱাৰ সম্ভাৱনা আছে হেগনে যেনেকৈ জাজনে যেটা কেছটো চলি থাকে কেছটো জাজমেণ্টটো কিহৰ ওপৰত দিয়ে যিখিনি এভিডেন্স ডাটা ফেক্ট তা ফ্ৰণ্টত থাকিব তাৰ ওপৰত বিচাৰ কৰিয়ে হি জাজমেণ্টটো শুনায় ঠিক আছে তাৰ নিজৰ পাৰ্সোনাল যেটো ফিলিংস আছে গাট ফিলিং আছে সেইবোৰ কিন্তু তাত কোনো ধৰণৰ স্থান নাই ৰাইট অবজেক্টিভিটি ইন ইথিক্স strive for decision based on sound reasoning and impartiality not personal feelings or biases example Varghese Kurian, founder of Amul. Kurian's cooperative dairy model in Amul empowered farmers by prioritizing objective milk procurement based on quality, not personal connection. So Varghese Kurian, ঠিক আছে হোৱাইট ৰিভলিউশ্যন লৈ আনিছিলে অপাৰেশ্যন ফ্লাড আহিছিলে তাৰ ফলত কি হ'ল আমাৰ ইণ্ডিয়াখন বৰ্তমান আই থিংক ৱৰ্ল্ডৰ ভিতৰতে লাৰ্জেষ্ট মিল্ক প্ৰডিউচাৰ এণ্ড অলছ' কনজিউমাৰ কনজিউমাৰটো হয় বাৰু কিন্তু মিল্ক সবচে ৱৰ্ল্ডৰ ভিতৰত বেছিকৈ প্ৰডিউচ কৰে ইণ্ডিয়াই তাৰ বেকবোনটো কি আছিলে কোঅপাৰেটিভ সোসাইটি আমুলৰ দৰে কোঅপাৰেটিভ সোসাইটি জন্ম হৈছিলে ঠিক আছিলে যিবোৰ ডেইৰী ফাৰ্মাৰবিলাকে আছিলে একেলগে তেওঁলোকে কোঅপাৰেটিভ সোসাইটিবোৰ চলাইছিলে তাৰ পৰা প্ৰফিটটো তেওঁলোকে সমানে ভাগ পাইছিলে তো কোঅপাৰেটিভ সোসাইটি জন্ম দিছিলে আমুলৰ ভাৰ্গিছ কুৰিয়ানে আৰু তেখেতে যেতিয়া সেই সোসাইটিটো জন্ম দিছিলে তাত তেওঁৰ যিখিনি পাৰ্সোনাল কানেকশ্যন থকা মানুহ আছিল জাস্ট তেওঁলোকৰ পৰা মিল্কটো প্ৰকিউৰমেণ্ট কৰা নাছিলে এনি ফাৰ্মাৰ এনি ডেইৰী ফাৰ্মাৰ তেওঁ তাত আহিব পাৰে আৰু কোঅপাৰেটিভ সোসাইটি জইন কৰিব পাৰে ঠিক আছে তো তেওঁ তেনেকুৱা ধৰণৰ উদাহৰণ দেখুৱাই থৈ গৈছে তাত তেওঁ নিজৰ পাৰ্সোনাল কানেকশ্যনৰ ওপৰত ভিত্তি কৰিও ফাৰ্মাৰবিলাকক তাত জইন কৰিব পাৰিলেহেঁতেন কিন্তু তেখেতে তেনেকুৱা কৰা নাছিলে The principle of objectivity implies that the decisions and actions should be based on observable phenomena and should not be influenced by emotions, biases, and personal prejudice. তো যিখিনি ডিসিশন লবা একশন লবা সেইখিনি তুমি নিজে অবজাৰ্ভ কৰি পেলাই যিখিনি দেখিছা যিখিনি ডাটা আছে যিখিনি ফেক্টছ আছে যিখিনি এভিডেন্স আছে তাৰ ওপৰত তুমি ডিসিশন মেকিং কৰিব লাগিব তা তোমাৰ ইমোশন পাৰ্সোনাল প্ৰেজুডিস বায়াসেস তাত কোনো ইনফ্লুয়েন্স থাকিব নোৱাৰিব Ethical objectivity encourages critical thinking and welcomes opposing viewpoints to arrive at the most sounding moral judgment. So ethical objectivity কথা কৈছে কি কি কৰিব তোমাৰ critical thinking to encourage কৰিব আৰু বিভিন্ন ধৰণৰ ভিউপইণ্ট আহিব পাৰে কিছুমান সিমিলাৰ ভিউপইণ্ট আহিব পাৰে কিছুমান অপোজিং ভিউপইণ্ট আহিব পাৰে সেই সকলোবোৰ তুমি ওয়েলকাম জনাব লাগিব সেইবোৰ চালিজাৰি চাব লাগিব বিশ্লেষণ কৰি চাব লাগিব তেতিয়াহে তুমি most sound moral judgmentত উপনীত হ'বগৈ Example B.R. Ambedkar, the architect of Indian Constitution, championed one open debate and argumentation during the drafting process. তো drafting committee head কোন আছিল B.R. Ambedkar আছিল তো যেতিয়া কনস্টিটিউশনখন ড্ৰাফট কৰি আছিল তেতিয়া আম্বেদকাৰে কি কৰিছিল ওপেন ডিবেট আৰু আৰ্গুমেন্টেশনৰ ব্যৱস্থা কৰিছিল কোনখিনি বস্তু ইণ্ডিয়ান কনস্টিটিউশনত আমি ভৰাম কোনখিনি নভৰাম তাক লৈ পেলাই তেওঁ কি কৰিছিল ওপেন ডিবেট কৰিছিল ঠিক আছে
তো অপেন ডিবেট কোৱাৰ কাৰণে কি হ'ল বিভিন্ন মানুহে নিজৰ পইণ্ট অফ ভিউ দিলে কিছুমানৰ সিমিলাৰ পইণ্ট অফ ভিউ কিছুমানৰ সিমিলাৰ অপিনিয়ন কিছুমানৰ আকৌ অপজিট অপিনিয়ন দিলে ঠিক আছে সেইবোৰ বহুত ভালকৈ ডিবেট ডিছকাশ্যন হ'ল ঠিক আছে তাৰ ফলত কি হ'ল আমাৰ এনেকুৱা এখন কনষ্টিটিউশ্যন বনাই দিলে যিখন আজিৰ দিনতো লিভিং ডকুমেণ্ট হিচাপে চলি আছে বহুত দেশৰ কনষ্টিটিউশ্যন আহিছে গৈছে ঠিক আছে আমাৰ কনষ্টিটিউশ্যন সেই তেতিয়াই আহিছিলে 1949 26 নৱেম্বৰ এডপ্ট কৰিছিলে আৰু ইনেক্ট হৈছিলে 1950 26 জানুৱাৰী তেতিয়াৰ পৰা এতিয়ালৈকে 2025 চনলৈকে আমাৰ কনষ্টিটিউশ্যনখন বাহাল হৈ আছে সেইখন কনষ্টিটিউশ্যনে চলি আছে ইজ এ লিভিং ডকুমেণ্ট এনেকুৱা ব্যৱস্থা গঠন হৈ গৈছে যেতিয়া আমাৰ সোসাইটিৰ প্ৰয়োজন হয় সেইখন আমি আমাৰ নিজৰ সোসাইটিৰ নিড অনুসৰি আমি চেঞ্জেছ আনি থাকিব পাৰোঁ তাত ঠিক আছে সেইবোৰ কিহৰ কাৰণে হ'ল কাৰণ সেই বি.আৰ. আম্বেদকাৰে তেতিয়াই অবজেক্টিভিটি দেখুৱাইছিলে অপেন ডিবেট ডিছকাশ্যনৰ ব্যৱস্থা কৰিছিলে ঠিক আছে তাৰ ফলত আমাৰ কনষ্টিটিউশ্যনখন ওৱান অফ দি ফাইনেষ্ট কনষ্টিটিউশ্যন হিচাপে আমি এখন ভাল কনষ্টিটিউশ্যন পাবলৈ সক্ষম হ'লোঁ হি কনচিডাৰ ডাইভাৰ্ছ পাৰ্সপেক্টিভছ টু এনচিয়ৰ এ জাষ্ট এণ্ড ইনক্লুচিভ কনষ্টিটিউশ্যন তো সেইটোৱে গৈছে অবজেক্টিভিটিত সেইটোৱে তোমাৰ নিজৰ পাৰ্চনেল অপিনিয়ন নিজৰ পাৰ্চনেল বায়াছেছ ফিলিংছ ইম'শ্যনছ তাত কোনো ধৰণৰ জেগা নাই কিবা এটা বস্তুৰ ওপৰত কিবা এটা ইছ্যুৰ ওপৰত কনফ্লিক্টৰ ওপৰত বা কিবা এটা ছিটুৱেশ্যনৰ ওপৰতে হওক তাৰ ওপৰত কি কৰিব লাগিব বেলেগ বেলেগ মানুহৰ বেলেগ বেলেগ পইণ্ট অফ ভিউ থাকিব পাৰে অপিনিয়ন থাকিব পাৰে ডাইভাৰ্ছ পাৰ্সপেক্টিভ থাকিব পাৰে সেই সকলোবোৰ ৱেলকাম জনাব লাগিব সেইবোৰ চালি জাৰি চাব লাগিব তেতিয়াহে তুমি কি কৰিবা এটা জাষ্ট আৰু ইনক্লুচিভ লগতে most sound moral judgment পাবলৈ সক্ষম হ'বা objectivity must provide information and advice based on evidence presenting facts and options decision based on the merit taking due amount of expert and professional advice objectivity must not ignoring inconvenient facts or relevant consideration when providing advice or making decisions avoiding actions that flow from the decision taken তো সেইটো হৈছে মিড বেচিছ ডিচিশ্যন মেকিং কৰিব লাগিব এভিডেন্স ফেক্টছ অপশ্যনৰ ওপৰত আমি কি কৰিব লাগিব তাৰ ওপৰত ডিচিশ্যন মেকিং কৰিব লাগিব এক্সপাৰ্ট প্ৰফেশ্যনেল এডভাইচ ল'ব লাগিব ঠিক আছে significance of objectivity for a public servant কি কিনো এটা significance আছে objectivity sound decision making objectivity promotes decision based on facts data and expert advice leading to more effective policies and resource allocation তো objectivity যেটা তোমাৰ থাকিব নিজৰ পাৰ্সোনেল অপিনিয়নৰ নিজৰ পাৰ্সোনেল প্ৰেজুডিস নিজৰ পাৰ্সোনেল ইমোশন সেইবোৰ ওপৰত ভিত্তি নকৰি পেলাই যেতিয়া তুমি ডাটা ফেক্টছ এক্সপাৰ্টৰ এডভাইচ সেইবোৰ ওপৰত ভিত্তি কৰি পেলাই তুমি ডিচিশ্যনবোৰ ল'বা তেতিয়া সেই পলিচিবিলাক বেছি এফেক্টিভ হ'ব ৰিসোৰ্স এলোকেশনটো বেটাৰ হ'ব সাউণ্ড ডিচিশ্যন মেকিং কৰিবলৈ পাৰিবা এনকাৰেজেছ এভিডেন্স বেছড ডিচিশ্যন objectivity prioritizes facts and data over emotions or guesswork leading to well informed and effective solution example a doctor diagnoses a patient based on medical tests and symptoms not anecdotal evidence or personal hunches তো ডক্টৰ এটাই যে পেশেন্টৰ চিকিৎসা কৰে ট্ৰিটমেন্ট কৰে কেনেকৈ কৰে প্ৰথমতে পেশেন্টক সুধিব যে আপোনাৰ কি হৈছে কি কথা সিম্পটমবিলাক কি আছে এটো জানিব কাৰণে চেষ্টা কৰিব তাৰ মেডিকেল হিষ্ট্ৰি কিবা আছে নেকি হেতু বিষয় জানিব তাৰছত তাক কেইটামান টেষ্ট কৰিব কাৰণে দিব সেই টেষ্টৰ যেটো ফলাফল আহিব তাৰ ওপৰত ডিপেন্ড কৰি পেলাই তাক কি কৰা হ'ব ট্ৰিটমেন্ট কৰা হ'ব তো সেইবোৰ কি সেইবোৰ ডাটা ফেক্টছ এভিডেন্স ৰাইট কিবা এটা এটা এনেকৈ শুনা লগে আপোনাৰ এটো হ'ব পাৰে সিম্পটমটো শুনালকে এটো হ'ব পাৰে বুলি ভাবি পেলাই জানো ট্ৰিটমেন্ট কৰে নকৰে যদি কৰে তেওঁ কি মুন্না ভাই MBBS ৰাইট increases transparency and accountability objective decisions are made transparently allowing for scrutiny and ensuring actions are justified and ethical তো যেটা তোমাৰ অবজেক্টিভ ডিসিশনবোৰ লবা সেইবোৰ কি হ'ব ট্ৰান্সপাৰেন্ট হ'ব ট্ৰান্সপাৰেন্সি থাকিব একাউন্টেবিলিটি থাকিব ঠিক আছে
একাউণ্টেবল কৰিলেও তুমি ক'ব পাৰিবা যে এইখিনি ডাটা ফেক্টছ এভিডেঞ্চৰ ওপৰত ভিত্তি কৰিহে মই ডিচিশ্যনটো লৈছিলোঁ, মই একশ্যনটো লৈছিলোঁ। তো তোমাৰ একশ্যন বা ডিচিশ্যনৰ যেতিয়া একাউণ্টেবিলিটি চাব, তাৰ এগেইনষ্টত যেতিয়া সেই ডাটা ফেক্টছবোৰ দেখিব, এভিডেঞ্চবোৰ দেখিব, তেতিয়া সেইটো বেছি জাষ্টিফাইড হ'ব, ৰাইট? তোমাৰ একশ্যনটো আৰু ডিচিশ্যনটো বেছিকৈ জাষ্টিফাইড হ'ব আৰু ইথিকেলো হ'ব। এক্সাম্পল, এ ৰিচাৰ্চ টিম ডিছক্ল'জেছ ইটছ মেথডলজি এণ্ড ডাটা, so their findings can be independently reviewed and validated. তো এটা ৰিচাৰ্চ টিম এটা কথা কৈছে, সি কি মেথডলজি ইউজ কৰি পেলাই সেই ডাটাটো গোটাইছে, ঠিক আছে, সেই সিদ্ধান্তত উপনীত হৈছে, কি কোনখিনি ডাটা ইউজ কৰিছে, কোনখিনি ষ্টেটিষ্টিক ইউজ কৰিছে, সেই বস্তুখিনি কি কয় ডিছক্ল'জ কৰি দিয়ে ৰিচাৰ্চ টিমটোৱে, যাতে সেই পঢ়োতাজনে বা ইভালুৱেট কৰাজনে চাব পাৰে, ই এইটো মেথড ইউজ কৰি পেলাই এইটো সিদ্ধান্তত উপনীত হৈছে, ই এইখিনি ডাটা ইউজ কৰি পেলাই এইটো সিদ্ধান্তত উপনীত হৈছে, ৰাইট? তো সেই মেথডলজি আৰু ডাটা যে ডিছক্ল'জ কৰে, তাৰ ফলত কি হৈছে, ট্ৰেন্সপাৰেঞ্চি বাঢ়িছে। আৰু তেওঁলোকেও সুধিব পাৰে, তোমালোকে এইটো যে সিদ্ধান্ত উপনীত হ'লা কেনেকৈ হ'লা? তো কৈছে চাওক, এইটো ডাটা চাওক, এইটো মেথড চাওক। এইটো কৈ দিলে সিহঁতৰ একাউণ্টেবিলিটি হৈ গ'ল, সিহঁতে নিজৰ একশ্যনটো জাষ্টিফাই কৰিব পাৰিলে, নিজৰ ডিচিশ্যনটো জাষ্টিফাই কৰিব পাৰিলে, নিজৰ যিটো ফাইণ্ডিং আছে, ৰিপৰ্ট আছে, সেইটো জাষ্টিফাই কৰিব পাৰিলে, আৰু সেইটো ভেলিডেটেড হৈ যাব তেতিয়া। তো মানুহৰ তাৰ ওপৰত বিশ্বাসো বাঢ়িব, ট্ৰেন্সপাৰেঞ্চিও থাকিব তাত। ইট মিনিমাইজেছ কনফ্লিক্ট অফ ইণ্টাৰেষ্ট, অবজেক্টিভিটি ডিছকাৰেজেছ ডিচিশ্যন ইনফ্লুৱেঞ্চ বাই পাৰ্চনেল গেইন অৰ ছেল্ফ ছাৰ্ভিং মটিভছ। তো যেতিয়া তুমি নিজৰ পাৰ্চনেল অপিনিয়নৰ কথা নাভাবিবা, নিজৰ পাৰ্চনেল যিখিনি প্ৰেজুডিচ আছে, ফিলিংছ আছে, ইম'শ্যনৰ কথা নাভাবি পেলাই সেই ছিটুৱেশ্যনটোত, সেই ইছ্যুটোত যিখিনি ডাটা আছে, ফেক্টছ আছে, বেলেগ মানুহৰ অপিনিয়ন আছে, তাৰ ওপৰত ভিত্তি কৰি ডিচিশ্যনটো ল'বা, মেৰিট বেছড ডিচিশ্যন ল'বা, তাত তোমাৰ কাৰাপশ্যন হোৱাৰ চান্সেই নাথাকে, তাত তোমাৰ কনফ্লিক্ট অফ ইণ্টাৰেষ্ট হোৱাৰ চান্সেই নাথাকে, তাত তোমাৰ পাৰ্চনেল গেইনৰ চান্সেই নাথাকে, ঠিক আছে? তো পাব্লিক ইণ্টাৰেষ্টৰ কথা ভাবি পেলাই যেতিয়া কাম কৰিবা, তাত তোমাৰ ভুল হোৱা স্ক'পটো খুবেই কম, আৰু এটা ইথিকেল কণ্ডাক্ট হ'ব সেইটো, ঠিক আছে? এক্সাম্পল, এ পাব্লিক অফিচিয়েলছ ৰিকিউজেছ themselves from voting on a project if they have a financial stake in a related company. তো কিবা এটা কোম্পানীৰ লগত তোমাৰ হেৰি হৈছে, প্ৰজেক্ট এটা চাইন হৈছে, আৰু সেই কোম্পানীটোৱে তোমাৰ প্ৰজেক্টটো ইমপ্লিমেণ্ট কৰিব, তুমি পাব্লিক অফিচিয়েল হয়, আৰু সেই কোম্পানীটো কিন্তু তোমাৰ শ্বেয়াৰ আছে। তো পিছতকৈ যদি তোমাক এতিয়া তোমাক সুধিব পাৰে এই কোম্পানীটোক দিব লাগে নালাগে কণ্ট্ৰেক্টটো বা প্ৰজেক্টটো, তেতিয়া তুমি একো মাত মাতিব নালাগে, কিন্তু তাৰপৰা তুমি ৰিফ্ৰেইন কৰিব লাগে, ৰাইট? কাৰণ তুমি যি তাত মাত মাতা কি হ'ব, সেই কোম্পানীটো তোমাৰ শ্বেয়াৰ আছে, সেই কোম্পানীয়ে সেইটো ইমপ্লিমেণ্ট কৰিব, কামটো কৰিব, আৰু সেই কোম্পানী যদি ব্যৰ্থ হয় কামটো কৰাত, তেন্তে তোমাৰ ওপৰত আঙুলি উঠিব যে তোৰতো কোম্পানীটোৰ শ্বেয়াৰ আছে, তই আগতে কিয় নকলি, তই সেইটো শ্বেয়াৰ থকাৰ কাৰণেহে মানে তই কোম্পানীটোক আমাক ৰেকমেণ্ড কৰিছিলি, এতিয়া সেইটো বিশ্বাসত আমি কৰিব দিলোঁ, কোম্পানীয়ে নিজৰ কামটো কৰিব নোৱাৰিলে, ৰাইট? তো গতিকে তেনেকুৱা ধৰণৰ ছিটুৱেশ্যনৰ পৰা তুমি নিজকে বচাই ৰাখিব লাগিব। তো পাব্লিক অফিচিয়েলজনে নিজকো বচাই ৰাখিবৰ কাৰণে চেষ্টা কৰিব লাগিব, তাৰ কাৰণে কি কৰিব লাগিব, কি কৰিব নালাগিব, সেইটো সি বুজি পাব লাগিব, ঠিক আছে? তো কোম্পানীটো যদি তাৰ শ্বেয়াৰ আছে, সেইটো ক'লে হ'ল যে এইটো কোম্পানীয়ে দিব পাৰে, যদি কোম্পানীৰ যোগ্যতা আছে তেনে প্ৰজেক্টটো কৰিবলৈ দিয়ক, খালি এই ক্ষেত্ৰত যদি কিবা ডিচিশ্যন ল'বলগীয়া আছে মই কিন্তু ইয়াত নাই, মই ৰিকিউজ কৰিছোঁ, ৰাইট? তেনেকুৱা ধৰণৰ নিজকে বচাই চলিব লাগিব। Reduce bias. Objectivity minimizes personal biases and prejudices that can cloud judgment and lead to discriminatory practices. তো তোমাৰ যিখিনি পাৰ্চনেল বায়াছ আছে, প্ৰেজুডিচ আছে, সেইবিলাকে তোমাৰ জাজমেণ্টটো ক্লাউডি কৰি দিব। তো অবজেক্টিভিটি থাকিলে কিন্তু এইবোৰ নাথাকে। এক্সাম্পল, এ চিভিল ছাৰ্ভেণ্ট মেনেজিং এ পাব্লিক হাউচিং প্ৰজেক্ট objectively prioritizes applications based on established need and eligibility criteria, not personal belief about ethnicity or religion. তো প্ৰধানমন্ত্ৰী আৱাস যোজনা চলি আছে, তাত তুমি এতিয়া এলিজিবিলিটি ক্ৰাইটেৰিয়া থাকিব, বোলে যাৰ BPL কাৰ্ড আছে সিহে প্ৰধানমন্ত্ৰী আৱাস যোজনা আণ্ডাৰত ঘৰ পাবলৈ সক্ষম হ'ব। তো সেইবোৰ মানুহকে দিবা ন, যাৰ BPL কাৰ্ড আছে তাকে তুমি ঘৰটো দিব লাগিব। তাত তোমাৰ ইথনিচিটি লৈ পেলাই, ৰিলিজনক লৈ পেলাই কিবা পাৰ্চনেল বিলিফ আছে যে এইটো ৰিলিজনৰ মানুহেহে বেছিকৈ ঘৰ পাব লাগে, তেনেকুৱা ধৰণৰ কিন্তু কিছুমান তোমাৰ পাৰ্চনেল অপিনিয়ন ওপৰত ভিত্তি কৰি পেলাই ডিচিশ্যন ল'লে নহ'ব।
সি যিকোনো বেকগ্ৰাউণ্ডৰ হ'ব পাৰে, যিকোনো ৰিলিজনৰ হ'ব পাৰে, কিন্তু যদি সি এলিজিবিলিটি ক্ৰাইটেৰিয়াটো মেটচ কৰিছে, পিপল কাৰ্ড আছে, তেন্তে তাৰ বেকগ্ৰাউণ্ড চেক নকৰিবলৈ তাক ঘৰটো দি দিয়ে, ৰাইট, তাক ঘৰটো বনাই দিয়ে, সেইটোৱে তোমাৰ কাম। Upholding the rule of law, objectivity ensures adherence to established laws and regulations, promoting a just and predictable system for all citizens. তো অবজেক্টিভিটিয়ে কি কৰিব, ৰুল অফ লটো আপহোল্ড কৰিব, যিখিনি ল আছে ৰেগুলেশ্যন আছে সেইখিনি মানি চলাত সহায় কৰিব। এনেকুৱা এটা ছিষ্টেম বনাই দিব যিটো জাষ্ট হ'ব, প্ৰিডিক্টেবল হ'ব, য'ত সকলোবোৰ নাগৰিকে শান্তিৰে থাকিব পাৰিব, য'ত ৰুল ৰেগুলেশ্যন ফ'ল' হয় তাত শান্তি থাকিব। এক্সাম্পল, এ জাজ অবজেক্টিভলি প্ৰিচাইডছ অভাৰ এ লিগেল কেছ, বেচিং দেয়াৰ ৰুলিং অন দ্য ল এণ্ড এভিডেন্স প্ৰেজেণ্টেড, নট পাৰ্চনেল অপিনিয়নছ এবাউট দ্য ডিপেণ্ডেণ্ট। তো সেইটোৱে কৈছে, ডিপেণ্ডেণ্টজনৰ পাৰ্চনেল অপিনিয়নৰ ওপৰত তেখেতে নিজৰ জাজমেণ্টটো নুশুনায়, জাজজনে যিখিনি এভিডেন্স আছে, ফেক্টছ আছে, সেইখিনিৰ ওপৰত ডিপেণ্ড কৰি পেলাইহে নিজৰ জাজমেণ্টটো শুনায়। মেইনটেইনিং পাব্লিক ট্ৰাষ্ট, অবজেক্টিভিটি ফষ্টাৰ্ছ পাব্লিক কনফিডেন্স ইন দ্য গভৰ্ণমেণ্ট বাই ডেমনষ্ট্ৰেটিং ফেয়াৰনেছ এণ্ড ইণ্টিগ্ৰিটি ইন ডিচিশ্যন মেকিং। তো অবজেক্টিভিটিয়ে তোমাক কি কৰিব, পাব্লিক কনফিডেন্স আনি দিব গভৰ্ণমেণ্টৰ ওপৰত, কাৰণ তেতিয়া তুমি যেতিয়া নিজৰ মেথডলজিবিলাক কৈ দিবা, তুমি যে ডিচিশ্যনটো লৈছা তাৰ কাৰণে একাউণ্টেবল হ'ব পাৰিবা, ডিচিশ্যনটো কিয় লৈছা, মেৰিট বেছ হৈছে নে নাই, সেইখিনি তুমি যেতিয়া দেখাই দিব পাৰিবা যে এইখিনি এভিডেন্সৰ ওপৰত, এইখিনি ডাটাৰ ওপৰত বেছ কৰি পেলাই মই ডিচিশ্যনটো লৈছোঁ, ইয়াত কোনো ধৰণৰ মোৰ পাৰ্চনেল অপিনিয়ন নাই, সেইটো যেতিয়া দেখাই দিব পাৰিবা, তেতিয়া পাব্লিক কনফিডেন্সটো তুমি জয় কৰিবলৈ সক্ষম হ'বা। তো পাব্লিকে ট্ৰাষ্ট কৰিবলৈ ল'ব যে অঁ এই কাৰো কথা নুশুনে, ই ৰিলিজন চাই পেলাই কাকো ঘৰ নিদিয়ে, ৰিলিজন চাই পেলাই কাকো ই চাউল দালি নিদিয়ে, ৰাইট, ই মানুহক কাষ্ট চাই পেলাই জল জীৱন মিছনৰ আণ্ডাৰত পানী নিদিয়ে, এই যিখিনি প্ৰয়োজনীয় মানুহ আছে, ঠিক আছে, নিডি পিপুল আছে, তেওঁলোকৰহে সেই ক্ৰাইটেৰিয়াটো চাই পেলাইহে সি এই স্কিমবোৰ দি আছে। তো তোমাৰ কামবিলাকৰ ওপৰত মানুহৰ মানে মনটো জয় কৰিবলৈ সক্ষম হ'বা, আৰু সেইটোৱেতো লাগে, মানুহৰ মনটো জয় কৰিবলৈ সক্ষম হ'ব লাগিব, মানুহৰ বিশ্বাসটো জিকিব পাৰিব লাগিব। বহুত চিভিল ছাৰ্ভেণ্টে নোৱাৰে, কিন্তু বহুত কমেই পাৰে, আৰু যোনে পাৰে সেইজন ভাল মানুহ হিচাপে চিনাকি হৈ যায়, ভাল অফিচাৰ হিচাপে চিনাকি হৈ যায়। আৰু আমাৰ সেইটোৱেই দায়িত্ব, এজন অফিচাৰ হোৱাটোৱে আমাৰ এইম হ'ব নালাগে, এজন ভাল অফিচাৰ হোৱাটো এইম হ'ব লাগে, এজন ভাল মানুহ হোৱাটো এইম হ'ব লাগে। হাউ টু ডেভেলপ অবজেক্টিভিটি ফৰ চিভিল ছাৰ্ভেণ্ট, এম্ব্ৰেছ ট্ৰেন্সপাৰেঞ্চি, disclose potential conflict of interest, decision making process and the evidence considered. Transparency আহিব। Example, publicly documented permit application, reviews to show impartial evaluation. Seek diverse input, actively gather information and perspectives from all relevant stakeholders before making decisions. Example, organize public hearing on infrastructure project to consider community concerns. Uphold the rule of law, apply rule and regulations consistently and fairly, regardless of personal opinions or political pressure. তো অবজেক্টিভিটি থাকিলে তুমি যেতিয়া নিজৰ পাৰ্চনেল অপিনিয়নৰ কথা নাভাবি সেই টপিকটোৰ ওপৰত আৰু বেছিকৈ ইনফৰ্মেশ্যন ল'বৰ কাৰণে চাবা, আৰু বেলেগ বেলেগ যিবোৰ ষ্টেক হোল্ডাৰ আছে সিহঁতৰ পাৰ্চপেক্টিভ ল'বৰ কাৰণে চাবা, তেতিয়া তোমাৰ ডিচিশ্যনটো এটা কি হ'ব, জাষ্ট ডিচিশ্যন হ'ব, মৰেলি চাউণ্ড ডিচিশ্যন হ'ব। তো সেইকাৰণে এক্সাম্পল হিচাপে অৰ্গেনাইজ পাব্লিক হিয়াৰিং অন ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট টু কনচিডাৰ কমিউনিটি কনচাৰ্ণ, কিবা এটা ইনফ্ৰাষ্ট্ৰাকচাৰ বনাবৰ কাৰণে গৈছে, ইনফ্ৰাষ্ট্ৰাকচাৰ বনোৱাৰ ফলত ওচৰ পাজৰ যিখিনি লোকেল মানুহ আছে তেওঁলোকৰ ওপৰত প্ৰভাৱো পৰিব পাৰে, ক্ষতিও হ'ব পাৰে, লাভালাভো হ'ব পাৰে, যিকোনো হ'ব পাৰে। তো সেই কমিউনিটিৰ মানুহখিনি কি কৰিব লাগিব, এড্ৰেছ কৰিব লাগিব, তেওঁলোককো ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্টটো ষ্টাৰ্ট কৰাৰ আগতে তেওঁলোকক মাতিব লাগিব, তেওঁলোকৰ পাব্লিক হিয়াৰিং ল'ব লাগিব, তেওঁলোকৰ অপিনিয়ন ল'ব লাগিব, তেওঁলোককো ইনফৰ্মেশ্যনখিনি জনাব লাগিব যে এনেকুৱা ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট বনাম, এইখিনি আপোনালোকৰ লাভালাভ হ'ব, কিন্তু আপোনালোকৰ কিছুমানে ইয়াৰ পৰা নিজৰ ঘৰটো বেলেগলৈ চিফ্ট কৰিব লাগিব। তো সেই সকলোবোৰ কথা ক'ব লাগিব, তেতিয়াহে এই কমিউনিটিবিলাকৰ বিশ্বাসটো আহিব গভৰ্ণমেণ্টৰ ওপৰত যে নাই গভৰ্ণমেণ্টে আমাৰ বেয়াটো চাই অহা নাই, ভালটো চাইহে আহিছে। তো
তো তেওঁলোকৰ যদি হয়তো তোমালোকৰ খুটি নাটি হৈ থাকিব পাৰে প্ৰজেক্টটোত, তো তেওঁলোকৰ যদি ইনপুটবোৰ লোৱা, অপিনিয়নবোৰ লোৱা, তো সেই ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্টটো ইমপ্লিমেণ্ট কৰোঁতে আৰু ইজি হৈ যাব। আপহোল্ড দ্য ৰুল অফ ল, ৰুল আৰু ৰেগুলেশ্যনটো এপ্লাই কৰিব লাগিব, হয়নে নহয়? ফেয়াৰলি এপ্লাই কৰিব লাগিব। নিজৰ পলিটিকেল প্ৰেছাৰ থাকিলে নহ'ব, তাৰ ওপৰত ডিপেণ্ড কৰি পেলাই ৰুল আৰু ৰেগুলেশ্যন এপ্লাই কৰিলে নহ'ব। যেনেকৈ এনভাইৰমেণ্টৰ যিবোৰ ৰেগুলেশ্যন আছে, সকলোবোৰ বিজনেছমেন, সকলোবোৰ ইণ্ডাষ্ট্ৰীৰ কাৰণে আছে। তোমাৰ এতিয়া ৰিলেটিভে ইণ্ডাষ্ট্ৰী খুলিছে, কিন্তু সিহঁতৰ ওপৰত এনভাইৰমেণ্ট ৰুল আৰু ৰেগুলেশ্যন এপ্লাই কৰি নহ'ব, বাকীবোৰৰ ওপৰত হ'ব, তেনেকুৱা হ'লে নহ'ব। কিন্তু চবৰ লগত এপ্লাই হ'ব। ৰেকগনাইজ পাৰ্চনেল বায়াছেছ, বি মাইণ্ডফুল অফ পাৰ্চনেল ভেলুজ এণ্ড এক্সপিৰিয়েঞ্চেছ ডেট মাইট ইনফ্লুৱেঞ্চ ডিচিশ্যন মেকিং। তো যিখিনি পাৰ্চনেল ভেলু আছে সেইখিনিৰ প্ৰতি তুমি মাইণ্ডফুল হৈ থাকিব লাগিব, এক্সপিৰিয়েঞ্চ সেইখিনিৰ প্ৰতি মাইণ্ডফুল হৈ থাকিব লাগিব। সেইবিলাকে তোমাৰ ডিচিশ্যন মেকিঙত প্ৰভাৱ পেলাব পাৰে। তো নিজৰ যিখিনি পাৰ্চনেল বায়াছ আছে সেইখিনি তুমি ৰেকগনাইজ কৰিব পাৰিব লাগিব, কাৰণ সেইবোৰ তোমাৰ ছাবকনচিয়াছ মাইণ্ডত সোমাই আছে। তো সেইবোৰ তোমাৰ ডিচিশ্যন মেকিং প্ৰচেছত প্ৰভাৱ পেলাব। গতিকে সেই নিজৰ যিখিনি পাৰ্চনেল বায়াছ আছে সেইখিনি তুমি গম পাব লাগিব। প্ৰায়ৰিটাইজ পাব্লিক গুড, ফ'কাছ ডিচিশ্যন অন ছাৰ্ভিং দ্য কালেক্টিভ নিডছ অফ ছ'চাইটি, নট পাৰ্চনেল গেইন অৰ স্পেচিয়েল ইণ্টাৰেষ্ট। এক্সাম্পল, এল'কেট ডিজাষ্টাৰ ৰিলিফ ৰিচোৰ্চেছ বেছড অন অবজেক্টিভ নিড এছেছমেণ্ট। তো ছ'চাইটিৰ যিটো কালেক্টিভ নিড হয় সেইটো আমি মাইণ্ডত থৈ পেলাই ডিচিশ্যনবোৰ ল'ব লাগিব। ইটছ অল এবাউট পাব্লিক ইণ্টাৰেষ্ট, নিড অফ দি ছ'চাইটি, পাব্লিক গুড, সেইটো আমি প্ৰায়ৰিটাইজ কৰিব লাগিব। নিজৰ পাৰ্চনেল গেইনৰ কথা ভাবিলে নহ'ব। তো ডিজাষ্টাৰ সময়ত যিখিনি ডিজাষ্টাৰ কাৰণে যিখিনি ৰিলিফ দিয়া হয়, ৰিলিফ ৰিচোৰ্চবোৰ দিয়া হয়, সেইবোৰ তুমি চাব লাগিব। যোনটো এৰিয়াত বেছিকৈ ডিজাষ্টাৰে হেৰি কৰিছে, প্ৰভাৱ পেলাইছে, সেইখিনি এৰিয়া মানুহক তুমি ৰিলিফ দিয়া, ৰাইট। কিন্তু ডিজাষ্টাৰ ৰিলিফৰ নামত যিখিনি ৰিচোৰ্চ আহিছে নিজে বোলে আনি পেলাই ঘৰত সোমাই থৈ দিছা, তেন্তে কি হ'ব? নিজৰ পাৰ্চনেল গেইনৰ কথা ভাবিলে নহ'ব। ডিফাৰেঞ্চ বিটুইন অবজেক্টিভিটি এণ্ড নিউট্ৰেলিটি, এছপেক্ট অবজেক্টিভিটি এণ্ড নিউট্ৰেলিটি। তো অবজেক্টিভিটি মিনিং কি? জাজিং বেছড অন ফেক্টছ, লজিক এণ্ড এভিডেন্স। নিউট্ৰেলিটি মিনিং কি? এভইডিং টেকিং ছাইড অৰ শ্ব'য়িং বায়াছ। অবজেক্টিভিটি এপ্ৰ'চ কেনেকুৱা হ'ব? এক্টিভ, ইনভলভ ক্ৰিটিকেল এনালাইচিছ অফ অল ছাইড। নিউট্ৰেলিটি এপ্ৰ'চ কেনেকুৱা হ'ব? পেছিভ, ষ্টেইং ইকুইডিষ্টেণ্ট ফ্ৰম অল অপিনিয়ন। নিউট্ৰেলিটি, বেলেগে কি অপিনিয়ন দিছোঁ মোৰ মতলব নাই, চবৰ পৰা মই সমানে আঁতৰত আছোঁ, কিন্তু বেলেগ এটাৰ অপিনিয়নটো মই গুৰুত্ব দিছোঁ, আন এটাৰ অপিনিয়নটো গুৰুত্ব দিয়া নাই, তেনেকুৱা ধৰণৰ কৰিব নোৱাৰিবি, তাত তোমাৰ নিউট্ৰেলিটি নাই। নিউট্ৰেলিটি মানে তই যদি এটা অপিনিয়নৰ পৰা আঁতৰি আছ, গোটেইকেইটা অপিনিয়নৰ পৰা আঁতৰি থাক। কিন্তু অবজেক্টিভিটিয়ে কি কৰিব? যিমান অপিনিয়ন আছে চব চালি জাৰি চা। অবজেক্টিভিটি গ'ল কি? এৰাইভ এট ফেয়াৰ এণ্ড এভিডেন্স বেছড কনক্লুজন। নিউট্ৰেলিটি গ'ল কি? মেইনটেইন ইম্পাৰ্চিয়েলিটি উইদাউট এপিয়াৰিং বায়াছড। অবজেক্টিভিটি এক্সাম্পল, এ জাজ গিভিং ভাৰ্ডিক্ট বেছড অন ফেক্ট নট ইমোশ্যনছ। নিউট্ৰেলিটি এক্সাম্পল কি? এ মিডিয়েটৰ নট ফেভাৰিং এনি পাৰ্টি ইন এ ডিছপিউট। তো মিডিয়েটৰজনে যেতিয়া হেৰিটো কৰিব, কাজিয়া মীমাংসা কৰিব, কোনো এটা পাৰ্টিৰ ফেভাৰ কৰিব নোৱাৰিব, তেতিয়া সেই ডিছপিউটটো এটা ফেয়াৰভাৱে ডিজল্ভ কৰিব পাৰিব বা চলিউশ্যন এটা দিব পাৰিব, ফেয়াৰ চলিউশ্যন দিব পাৰিব। অবজেক্টিভিটি ইন চিভিল ছাৰ্ভিচেছ, চিভিল ছাৰ্ভেণ্ট ইভালুৱেট পলিচিজ অন মেৰিট। নিউট্ৰেলিটি ইন চিভিল ছাৰ্ভিচেছ, চিভিল ছাৰ্ভেণ্ট ট্ৰিট অল পলিটিকেল পাৰ্টিজ ইকুৱেলি। একজেক্টলি। তো অবজেক্টিভিটি হ'ল যিখিনি অপিনিয়ন আছে চব ক্ৰিটিকেলি এনালাইচিছ কৰিছা। নিউট্ৰেলিটি হ'ল যিমান অপিনিয়ন আছে চবৰ পৰা দূৰত থাক, ঠিক আছে। অবজেক্টিভিটি আণ্ডাৰ তুমি ধুনীয়াকৈ লজিক, ফেক্টছ, ডাটা, এভিডেন্সৰ ওপৰত ডিচিশ্যন ল'বা। নিউট্ৰেলিটি আকৌ তুমি কাৰো ছাইড নল'বাই, ঠিক আছে। নিউট্ৰেলিটি আণ্ডাৰ তুমি কোনো ধৰণৰ পলিটিকেল পাৰ্টি ফেভাৰ নকৰিবা, ঠিক আছে। সকলো পলিটিকেল পাৰ্টিক ইকুৱেলি ট্ৰিট কৰিবা। অবজেক্টিভিটি আণ্ডাৰত তুমি কি কৰিবা? এটা ফেয়াৰ কনক্লুজনত আহিবা, এভিডেন্স বেছ, মেৰিট বেছ ডিচিশ্যন ল'বা, ঠিক আছে। নিজৰ ইমোশ্যন, পাৰ্চনেল অপিনিয়ন তাত কোনো ধৰণৰ স্থান নাই, তেনেকুৱা ধৰণৰ কথা। কনক্লুজন, দ্য ভেলু অফ অবজেক্টিভিটি এণ্ড নিউট্ৰেলিটি আৰ কমপ্লিমেণ্টেৰী টু ইচ আদাৰ। দে আৰ গাইডিং প্ৰিন্সিপাল ফৰ ইথিকেল ডিচিশ্যন মেকিং
প্ৰমোটিং ফেয়াৰনেছ, একুৰেচি এণ্ড ট্ৰাষ্ট। তো যেতিয়াই তোমাৰ ডিচিশ্যনবিলাকৰ অবজেক্টিভিটি থাকিব, নিউট্ৰেলিটি থাকিব, সি তোমাক কি কৰিব, এইটোৱে সিটো কমপ্লিমেণ্টাৰী কৰি থাকিব। সি তোমাৰ ইথিকেল ডিচিশ্যন মেকিঙত গাইড কৰি যাব। তোমাৰ ডিচিশ্যনবোৰ ফেয়াৰ থাকিব, একুৰেচি থাকিব, আৰু তাৰ ফলত মানুহৰ বিশ্বাসটো জয় কৰিবলৈ সক্ষম হ'ব। ঠিক আছে, তো ইমানেই আছিলে এইটোত। ইয়াৰ পিছত আমি বেলেগ ভেলুবোৰ পঢ়িম। থেংক ইউ।